bos kamu nggak mau dasar pengen saya debas video di sana bono kalau aja gue suka thamaka place di mana thamaka nih saya kalau video itu kena thamaka apa ekdom jadi boleh like korek share korek dan subscribe kau dulu napa pas channel tuh dan ke family boleh gue asa coming soon atau bolak ke nala bike ke sini bike loh amat jatuh aram bokoru boleh amat tiger boleh tiger asa tiger loh solo bolak boleh lokar amat bike bike gue asa tiger bike gue mau atau apna lo bolak Bonekal tiger kita lo khana khoy lo, khana tuh dana milai dim. Le balai sih udoi, khus kai kai ahiya sih, itu mana rokiya sih ekon deh. Mana itu aja mereka gam, dari bagian orang balai dunia place deh kasih, atau lati bahana deh kaya sih, sadar. Aja mana gam place atau bahana sob deh kapa. Nggak bagian loh sih, bukutin cycle mau blogger masalah loh, anak naya. Apalagi bahwin saya mau cycle loh batil loh nih, asal tuh cycle loh batil naya, cycle loh aku mau blogger masalah loh, aniya so, aku bagian bahwin saya kayak bukutin mau kartu kayak loh, kartu kayak nih nih ki, asal loh mau jadi bisnis tuh kalau apalagi nih saya mau video bilang saya jadi jane, mau berbeda dong nih bisnis kok, aku ini bisnis kini kosto full, ekini pasif beli mau kopi, mau bukut biasa mau nasi lekhan ekspres loh, aku itu banyak mau ekini kebal mau kosto full, aku mau bisa kau istilah nih jauh global paling boleh kayak apa mau global paling so asalnya baik kan dari kau bilang kalau mau nih jauh pesaing lo so side aku বনকল এখন মুসলিম গৰ মাজেদি গৈ আছো আৰু ঘৰ বিলাক সব না সবৰে ঘৰ মাজেদি কোনো বেৰা নাই আৰু ইয়া হৈছে তেখেতসকলৰ মিলাপ্ৰীতি হসাকে আমাৰ মানুহ অকমান কিবা এটা হলে কাজিয়া লাগে অকমান মাটি অকমান ইফালে জেগাখন অকমান কিবা এটা গলে কাজিয়া হৈ যায় আৰু তেখেতসকলৰ সক একেবাৰে কোনো সীমাই নাই আৰু ইমানেই মিলাপ্ৰীতি সেলুট দিছো হসাকে গাঁওখনৰ মানুহখিনিক যিটো জেগাত আহি আছো তিনিমাহ আগত আহিছিলোঁ চাইকেল লৈ আৰু কিনো ভাল লাগিল নাজানো প্লেচটো তেতিয়াই টাৰ্গেট কৰিছিলোঁ যে এক্সপালছখন ল'লে এদিন আহিমেই বুলি আৰু সেইবাবে হয়তো আজি মই আপোনালোকক দেখুৱাবৰ বাবে আকৌ পুনৰ আহিম বলকাল দেখা হৈছে ব্ৰহ্মপুত্ৰ পাৰ আহি পাই গ'লো ফাইনেলি কিন্তু ফুল অফ পৰিং ফুল অফ পৰিং গৈছিলা ফুল অফ পৰিং গাড়ী যাগে দুই নম্বৰ গিয়াৰ আছে অঁ বনগাঁল ভিউ চাওক না কি ধুনীয়া এটা ভিউ আহি পালো চাওক একদম ইয়াতে জাল চাল আছে এইবিলাক গোটেই জালেই জাল গোটেইখন জালেই আছে আজিৰ পৰা চাৰিমাহ মানৰ আগত ইয়াতে আহিছিলোঁ চাইকেল লৈ ভাগ্যত উদয় মই আমি তিনিটাই আহিছিলোঁ চেম মানুহ চাইকেলত আহিছিলোঁ তেতিয়া কৈছিলোঁ যে সিহঁতকো কৈছিলোঁ ইউটিউব চেনেলত কোৱা নাছিলোঁ বাৰু যেতিয়া এক্সপ্ৰেছ ল'ম ইয়ালৈ আহিমেই বুলি কৈছিলোঁ আৰু চব আমাৰ মিলি গ'ল উদয় আৰু ভাগ্য গুৱাহাটী গৈছিলে কিন্তু সময়ে চব মিলাই দিলে কিন্তু আমি তিনিটাই আহিলোঁ তেতিয়াও আমি তিনিটাই আহিছিলোঁ এতিয়াও তিনিটা আহিলোঁ আৰু মানে চব ফালৰ পৰা মিলি গ'ল বাইক লৈ আহিলোঁ কিন্তু ৰাতিপুৱা টাইমত আহিছিলে আগৰ পৰা আৰু ভাল লাগিছিলে আৰু হয়তো হাগিব লাগিছে হ'ব লাগে কাৰণ তাত তালৈকে অনুগ্ৰহ আগত এখন চকুৰে চাবলৈ খুব বেছি ধুনীয়া লাগিছে কিন্তু ৰ'দটো পৰিছেতো আগত চকু মানে কেমেৰা ডিমাণ্ড ঠিক অহা নাই বাৰু বনগল জেগাটোৰ পৰা ঘূৰি আহিলোঁগৈ আৰু বহুত বেছি ভাল লাগিলে আৰু ভাগ্যহঁতৰ ঘৰলৈ আহিলোঁ তাৰপৰা আহি ভাগ্যহঁতৰ ঘৰত ফ্ৰেছ হৈ পেলাই আকৌ অকণমান ওলাই আহিছোঁ তাৰপিছত আহিলোঁ ভাওনা চাবলৈ চাওকচোন ভাওনা অকণমান দেখুৱাইছোঁ ভাওনা চাবলৈ আহিলোঁ ভাগ্যহঁতৰ ঘৰৰ পৰা আৰু ইয়াতে ভাগ্যই মাহীয়েক নে পেহীয়েকৰ ঘৰত কিবা এটা ক'লে তাতে ভাত পানী খাই আহিলোঁ পূৰা মাছ মাংস দি আৰু আজি আছিলে বৃহস্পতিবাৰ কিন্তু মই মাছ মাংস আজি দিনটো নাখাওঁ কিন্তু খাই হোৱাৰ পিছতে গম পালোঁ যে আজি বৃহস্পতিবাৰ বুলি বাৰু একো নাই মিষ্টেক হৈ গ'ল এদিন অলপমান পাপে চুব তাৰ বাবে একো নাই আৰু বলক আপোনালোকে পাপটো খণ্ড কৰি দিব ভাওনা চাম ধুনীয়াকৈ দেখুৱাই আছোঁ বলক বনক বনগলে এইফালে ভাওনা চলি আছে আৰু চাওক না ভাওনা নামঘৰটো ডাবল ডাবল লাগিছে এইফালে মানে পুখুৰী আছে ইয়াতে একদম গোটেই হেৰিটো আহি গৈছে মানে পুখুৰীত
আরে ফালে বাইকটা বহি আছে ফালে উড়ই আছে আর দুইটা বহি আছো আর লালা টুপনি লাইছে মনাবল আর ভাগ্য আছে এটা মানে ভামাস বলে জয় নাই এটা লাগে ফুটরা হইলে আছে মানে অফুসক লালা যাও আপনারা লাভ দেখান তেতিয়া আজি ভিডিওটো এইখিনিয়ে দেখাবলৈ চেষ্টা কৰিলোঁ আৰু পানক চিন্তি আজি ভিডিওটোৰ পৰা বিদায় লৈছোঁ আশা কৰিলোঁ নিশ্চয় আপোনালোকে ভাল পালে যদি ভাল লাগিলে লাইক এটা আৰু ছাবস্ক্রাইবটো কৰি দিব ভিউ চাওক না কি ধুনীয়া এই ৰ হালা নগৰ।